গয়াৰ ঘৰৰ গৰালৰ হাঁহ কুকুৰা ধৰি লৰ ধৰে চতুৰ শিয়ালে, কিন্তু ধৰিবলৈ খেদি গ'লে আপুনি কাহানিও শিয়াল বপুৰাক ধৰিব নোৱাৰে। হাতৰ ওচৰ পাওঁতে শিয়ালে এটা জাপ মাৰে, যিটো জাপৰ বিখ্যাত নাম শিয়াল বাগী। হাতৰ যাদুৰে পাৰ ভেজে কি কৰিছে, কিন্তু শিয়ালৰ দৰে বাগী মৰা এজন যুৱক এতিয়া ইণ্টাৰনেটৰ জৰিয়তে বিখ্যাত হৈ পৰিছে। অৱশ্যে তেওঁ জঁপিয়াই নুফুৰে, কিন্তু হাতৰ অদ্ভুত বিদ্যাৰে পাৰভেজে সকলোকে নচুৱাব পাৰে। আপুনি যদি পাৰভেজৰ ওচৰলৈ যায়, এপাক নাচিবই লাগিব। তেওঁৰ সম্পূৰ্ণ নাম পাৰভেজ তাৰ্কিচ। তুৰস্ক মূলৰ যুৱকজন আইচক্ৰীমৰ ব্যৱসায়ী। তেওঁ ভাৰততো তুৰস্কৰ ষ্টাইলতে আইচক্ৰীম বিক্ৰী কৰে। এডাল বিশেষ লাঠিত আইচক্ৰীম গুজি বহু সময় গ্ৰাহকৰ সৈতে খেলি থকাটো তুৰস্কৰ আইচক্ৰীম ব্যৱসায়ীৰ ৰসিক কৌশল। তেওঁলোকৰ হাতৰ পৰা সহজে কোনো গ্ৰাহকে কাঢ়িও ল'ব নোৱাৰে আইচক্ৰীম। সেই একে কৌশলেৰে পাৰভেজে ভাৰতত ব্যৱসায় কৰিছে। গ্ৰাহিকা পাৰভেজৰ বাবে বিল্লো ৰাণী। আইচক্ৰীম তৈয়াৰ কৰোঁতেও তেওঁ কিয় নাচে, তেওঁ এতিয়া সংযোজন কৰিছে নৃত্য। বিশেষকৈ যুৱতীসকল পাৰভেজৰ ওচৰলৈ আইচক্ৰীম কিনিবলৈ গ'লেই তেওঁ গীতৰ তালত নৃত্য কৰে। আইচক্ৰীম প্ৰস্তুত কৰি থাকোঁতেও গীতৰ সমানে তেওঁ নাচি থাকে। গ্ৰাহকক অনুৰূপ ধৰণেৰে নাচিবলৈ তেওঁ আহ্বান জনায়। বহুত যুৱকেও তেওঁৰ সন্মুখত কৰে নৃত্য। নৃত্যৰত আইচক্ৰীম বিক্ৰেতাৰ ভিডিঅ' ইনষ্টাগ্ৰামত তৎক্ষণাতে ভাইৰেল হৈ পৰে। নিজৰ একাউণ্টত পাৰভেজ তাৰ্কিচে আপলোড কৰে সুন্দৰী গ্ৰাহিকাৰ সৈতে নাচি থকা ভিডিঅ'। এপাকত আকৌ তেওঁ বিল্লুৰাণী বুলি গাই হাতত ধৰি নচুৱাইও দিয়ে অচিনাকি যুৱতীক। ভিন্ন গীতৰ সমানে নাচি থকা পাৰভেজৰ আইচক্ৰীম পৰিৱেশনৰ অদ্ভুত শৈলীয়ে সকলোকে সহজে আকৰ্ষণ কৰে। তেওঁৰ বিপণীত আইচক্ৰীম খাবলৈ ভিৰ কৰে গ্ৰাহকে। তুৰস্কৰ আইচক্ৰীমৰ সোৱাদৰ সমানে পাৰভেজে সকলোকে দিয়ে মনোৰঞ্জন। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।